মইনাই মই অলপমান ভাত বনোৱাত ব্যস্ত আৰু অকণমান মইনাই তাৰমানে কাম কৰি আছে না চাহ আনি দিছোঁ মই বনাই জুইত বনালে মানে খাই টেষ্টি লাগে গাইছ সেইকাৰণে জুইতে বনাওঁ আমি ৰাতিপুৱাৰ সাজটো মোটামুটি অলপমান মইনাক হেল্প কৰি দি আছোঁ নে কি মইনা আৰু আজিৰ ব্লগছটো আপোনালোকে টিপ টপ এনজয় কৰক হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল এম জে ব্লগত আজি এটা নতুন ব্লগছ এগেইন আপোনালোকক স্বাগতম জনাইছোঁ গাইছ ভিডিঅ'টো টিপ টপ এনজয় কৰক কি কামত ব্যস্ত বৰ্তমান ভাই এতিয়া মই নেচৰা পুলি ৰুব লাগিব কালি মানে গাইজ পুৰা হাল বোৱা গ'ল আপোনালোকে ট্ৰেক্টৰেৰে দেখিলে টোটেল 5 বিঘা মাটি খেতি প্লেণ্টেশ্যন কৰা হৈছে গাইজ মাকৈ দিছোঁ এতিয়া নেচৰা দিম তাৰপিছত জিকা আকৌ ভেন্দি আকৌ বহুত ধৰণৰ বস্তু আছে খেতি পাৰ্টনাৰ এতিয়া বৰ্তমান টাইমেই নাই তৰণিয়ে নাই ব্যস্ত লাগি আছে পুৰা আৰু এই কুকুৰটো চেহেৰা পাতি কেনেকুৱা আছে গাইজ জনাব একবাৰ ই তাৰমানে পুৰা একদম বনাই আছোঁ ইয়াক পুৰা আমাৰ এই বগা কুকুৰটো যে দেখিছে এলেক্সাৰ পোৱালি হয় এইটো 4টা পোৱালি দিছিলে আৰু এটা আমি ৰাখিছোঁ ঘৰতে আগৰ ভিডিঅ'ত চাগে আপোনালোকে দেখিছিলে গাইজ পোৱালিকেইটা আৰু ইয়াক একদম ধুনীয়াকৈ ট্ৰেইনিং চেইনিং দি বনাই আছোঁ এতিয়া ঐ ইয়াৰ নামটো চিটু এইটো খাবৰ কাৰণে ই বিৰাট দাউৰ পাৰি আছে এইটো খা ইয়াক অলপ ট্ৰেইনিং দি ৰাখি থোৱা হৈছে আৰু বৰ্তমান কেনেকুৱা জাপ দেখি চিটু এইটো চাওক গাইজ গাহৰিত দানা দিয়া পাত্ৰটো কেনেকুৱা কৰি দিছে চেলেকি খাই এইটো এনেকুৱা নহয় মই প্ৰথমতে নাজানিলোঁ এইটোত মানে টাইলছ লগাব লাগে গাইজ টাইলছ লগালে এইটো কৰিব নোৱাৰে টাইলছ লগাবলৈ আমাৰ ঘৰত মিস্ত্ৰী লাগিয়ে আছে তো এইখিনিত টাইলছ লগাই দিম বুলি ভাবিছোঁ চববিলাকতে খাই একদম বেয়া কৰি দিছে আপুনি চাব এইটো চাওক চব শিলবিলাক উঠাই দিছে আৰু আছে সেইফালে এইটোতো উঠাইছে এইবিলাকত চব টাইলছৰ প্লেণ্টেশ্যন কৰা যাব গাইজ টাইলছ লগাই দিলে আৰু এইটো এৰাব নোৱাৰে মানে মিস্ত্ৰী আহি আছে আজি গোটেই কামবিলাক কৰি আছোঁ আৰু এইফালে গাহৰি ফাৰ্মত টাইলছ লগাবলৈ আহি গ'ল মিস্ত্ৰী দাড়িটো অকণমান ঠিক কৰি লওঁ গাইজ এইটো ষ্টাইল কেনেকুৱা লাগিছে আপুনি জনাব এইটো নতুনকৈ বনাইছোঁ মানে গেট আপ ৰাতিপুৱা মুখ চুখ ধুই ল'লোঁ আৰু এতিয়া ফাৰ্মত ধুনীয়াকৈ কাম চামখিনি কৰি ক্লিয়াৰ হৈ ল'ম আৰু এইফালে অকণমান ইয়াতে চৰাইৰ মুৰ্গীৰ ফাৰ্ম এটা বনোৱা হৈছিল ইয়াতে বৰ্তমান মুৰ্গী নাই 5-6টামান আছে চব আদায় আৰু এই ইয়াতে চুচটো দি দিওঁ মটৰৰ অলপমান ফাৰ্মখন তাৰমানে চাফা কৰিব লাগিব গাইজ কি ক'ব আৰু জাষ্ট নাও ফাৰ্মৰ পৰা ওলাই গা পা ধুই ক্লিয়াৰ গাইজ এইফালে টাইলছো 2-3টামান লগালে মই গা ধুই থাকোঁতে মোবাইলটো মানে আনা নাছিলোঁ চাৰ্জত আছিলে ভিডিঅ' কৰিব পৰা নগ'ল আৰু এইফালে এইটো ক্লিয়াৰ কৰিলে লগাই টাইলছ চাই লওক আপোনালোকে একদম চেলেকি খাই একো নাই কৈছে আৰু ৰুমবিলাক বহল কিমান লাগে দীঘল কিমান লাগে আপোনালোকক মই জনাই আছোঁ এইটো আছিলে 5x8 কিন্তু ইয়াতে মোৰ পোৱালি মৰিছিলে সেইকাৰণে মই এইটো চেঞ্জ কৰি এইফালে ৰুম বনাইছোঁ ফিমেল গাহৰিবিলাক ৰাখিবৰ কাৰণে ইয়াতে আছে টোটেল 5x10 মানে অলপ চেপ আৰু দীঘলীয়া ৰুম লাগে তেতিয়াহ'লে ভাল হয় পাৰ্টনাৰ হয়নে নহয় কথাটো সেইটোৱে নহ'লে মানে চেপ ৰুমত থাকিলে ৰুমকেইটা সৰু হ'লে পোৱালিবিলাক মৰি যায় অলপমান দীঘলীয়া ৰুম হ'লে ভাল আৰু পোৱালিবিলাক ধুনীয়াকৈ থাকিব পাৰে গাভিনী গাহৰিৰ কাৰণে কৈছোঁ মই এইটো খাচীৰ কাৰণেতো আপুনি এটা ৰুমতে 4-5টা ৰাখি দিব পাৰে কিন্তু গাভিনীৰ অলপমান প্ৰব্লেম হয় পোৱালিবিলাক মৰি যায় ভিতৰত যুদ্ধ কৰি পেলাই 4টা থ'ব নালাগে সেইকাৰণে আৰু এইটো ৰুম বনাইছিলোঁ 10x10 এইটোত মানে অলপ খাচী গাহৰি আৰু পোৱালিবিলাক ৰাখিবৰ কাৰণে ইয়াতে 4-5টা খাদ্যৰ পাত্ৰ বনাই থোৱা আছে এইকেইটাত মানে খোলা দিয়া হৈছিলে সেইকাৰণে এইকেইটা এৰাব পৰা নাই সেইকাৰণে এতিয়া বৰ্তমান এইকেইটাত টাইলছ নলগাওঁ সেইফালে সেইকেইটাতে টাইলছ লগোৱাৰ কাৰবাৰটো হ'ব আৰু এয়া কালি হাল বোৱা জেগাত অলপমান গোবৰ চোবৰ ছটিয়াই আছে পাৰ্টনাৰে সাৰ দিলেহে খেতি ভাল হ'ব নে কি পাৰ্টনাৰ ভাই তো একদম এইখিনি চব গোটেইখিনি মাটি হাল বোৱা হৈছে পিছফালে যিমানখিনি আছিল মোটামুটি 5 বিঘামান হ'ব তাৰ পৰা এইফালেও আছে ইয়াতে এনে গোটেই মিলি ইয়াতে এবাৰ অলপ খেতি কৰি চাওঁ আৰু কি হয় গাইছ নে কি কয় এইফালে গাংগু ভাই ওপৰত উঠি লৈ পেইণ্ট পাৰাত ব্যস্ত হৈ আছে গাংগু ভাই চলি আছে ন ঠিকে
একদম পুৰা লগাই দিছোঁ গাইছ ওপৰৰ পৰা অলপমান ঘূৰাৰ প্ৰব্লেম না দেখি ভাই আৰু এইফালে মিস্ত্ৰীয়ে কাম চলি আছে টাইলছৰ এইফালে ডিজাইনটো কেনেকুৱা লাগিছে এবাৰ চাব গাইছ পিছফালে ক'লা টাইলছ লগাই দিয়া হৈছে পোষ্টটোত আৰু এই বগা এইখিনিত এটা নেম প্লেট লাগিব তাৰপাছত এইখিনিত ক'লা লগাই দিয়া হৈছে কেনেকুৱা লাগিছে জনাব আৰু এই জাপিটো ডিজাইন কৰিব এইচৰ বাই আৰু মই যাব ওলালোঁ গাইছ এফালে মানে স্নেপডিলৰ পাৰ্চেল এটা আহিছে পাৰ্চেলটো আনিব যাওঁ ৰখি আছে তাতে ডেলিভাৰী বয়জনে আৰু মোৰ বাইকখন লৈ নাযাওঁ মিস্ত্ৰীখন মানে বাহিৰতে আছিল মিস্ত্ৰীখন লৈ যাবলৈ ওলাইছোঁ আৰু কি পাৰ্চেল আহি আছে চাবলগীয়া আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই যাওক গাইছ মজা প্ৰডাক্ট এটা আহি আছে আৰু গাইছ ফাইনেলি মাল লৈ আহি ঘৰত পাই গ'লোঁ আৰু এইটো চাই লওক প্ৰাইচটো আছে 489 আৰু 489নো কি বস্তু অৰ্ডাৰ দিছিলোঁ এইটো আনবক্সিং কৰি চাওঁ আহক গাইছ আৰু এই মইনাই বহুত লাজ কৰা ভিডিঅ'ত আহিব মানে মইনাকে দিলোঁ এইটো আনবক্সিং কৰিবলৈ মইনা এইটো আনবক্সিং কৰি দিয়া কটাৰীখন দিয়ে পৰা হাতত থকা কটাৰীখনেৰে আৰু এইফালে ছাইডত এস্কেমখনো কিমান খাওঁ হয় ভাই আৰু এইটো মইনাই আনবক্সিং কৰি আছে মালটো কি আছে চাওঁ আহক নাইচ প্ৰডাক্ট 499ত চালিয়া মাল পাই গৈছোঁ গাইছ ডাইকৰ প্ৰডাক্ট হয় স্পেচিয়েল অফাৰ পাইছিলোঁ তো কেনেকুৱা লাগিছে জনাব আৰু একবাৰ পিন্ধি চাই দেখাই আছোঁ আপোনাক এইটো স্পৰ্টছ শ্বু ফুল্লি কমফৰ্টেবল লাগিছে পিন্ধি একদম স্পৰ্টছৰ ৰানিঙৰ কাৰণে বহুত ভাল হ'ব কিজানি এইটো একদম ৱেইট বহুত কম তো একদম মজা আৰু ইয়াৰ লুকটোতো মানে তামাম মজা আছে চাৰিওফালে এইটো নিয়ন কালাৰটো থাকিলে এনেও বস্তুৰ ভাল হয় ৰিজাল্টবিলাক আৰু একদম চালিয়াৰ প্ৰডাক্টটো অলপমান আৰু গাইছ সাজি কাচি যে আছোঁ গম পাইছে চাগে ক'ত ক'ৰবাত গৈছিল চাগে যে ভ্লগ কিন্তু ক'ত গৈছিলোঁ গম পাই গাইছ মানে গাঁৱত এখন টিপটপ খানা আছিলে বিয়া এখন আছিলে বিয়াৰ খানা এতিয়া গাংগু ভায়ে ময়ে যাই খাই আহিছোঁ আৰু এইফালে মাও আহি আছে এতিয়া দেখা পাবই চাগে মা ক'ত গ'ল বা আহি পোৱাই নাই সেইফালে ক'ৰবাত ৰখিল চাগে মা চ' বলক এতিয়া একবাৰ পিক ফাৰ্মৰ পৰা আহোঁ আৰু কি কাম চলি আছে তাতে পাৰ্টনাৰৰ চাই আহোঁগৈ এবাৰ আৰু খেতিৰ প্লেন কি কৰিছোঁ আপোনালোকেতো গম পাইছেই নিশ্চয় গাইছ তো নেক্সট ভিডিঅ' চাবৰ কাৰণে আপোনালোকে MJ ভ্লগ ছাবস্ক্ৰাইব কৰি দিব আৰু তেতিয়াহে আহিবলগীয়া ভিডিঅ'বিলাক পাই থাকিব গাইছ চাওক গাইছ খাৰ তাৰমানে হৈছে গৰুৰ আমাৰ ঘৰৰে গোবৰবিলাক ইয়াতে জমা কৰি ৰাখোঁ এতিয়া এইবিলাক কামত লাগি গ'ল গাইছ খেতিলৈকে গৈ আছে এইবিলাক ইয়াৰ পৰা মাল আৰু এইবিলাক চাওক গাইছ টিপটপ ভিটি বনাই থৈ দিছোঁ মানে ইয়াতে খেতিৰ প্লেন কৰিম না কি খেতিৰ প্লেন কৰিম আপোনালোকে ইয়াত খেতি গজাৰ পাছতহে গম পাব গাইছ নে কি ভাই হাঁহি এটা মাৰি দিয়া আকৌ আৰু এইবিলাক চাওক গাইছ গাঁতা কৰি ইয়াতে গোবৰ ভৰাই দিছোঁ মানে খাৰ তেতিয়াহে পাব গাইছ আৰু খেতিৰ শস্যবিলাক ভাল লাগিব ভাল ধৰিব মানে এইবিলাক চব খেতিৰ প্লেন চাৰিও ছাইডত কৰা যাব যেতিয়া সেউজীয়া সেউজীয়া হৈ থাকিব না তেতিয়াহে ইয়াৰ আচল মজা দেখা পোৱা যাব গাইছ খেতি পথাৰৰ এইয়া আমাৰ এতিয়া পাৰ্টনাৰহঁতে টানি আছে মই ইয়াতে খেতি লগাব বোলে কিবা কিবি কি খেতি লগাবি পাৰ্টনাৰ এতিয়া মাকৈ দিছোঁ মানে এতিয়া ট্ৰেক্টৰেদি হাল বোৱা গৈছে তাৰপিছত আৰু এতিয়া ট্ৰেক্টৰ পোৱা নাই ওপৰতে মাকৈটো ছিটাইছোঁ ছিটাই পেলাই এতিয়া তো চৰাইবিলাক খাব বুলি ভাবি তাৰমানে নিজে মানুহে আৰু গৰু হৈছোঁ আৰু ভোজ কাৰণে হৈছে মা এই মা এতিয়া এইফালে ভোজ খাই মানে ডাইৰেক্ট ফাৰ্ম পাইছে আৰু এইফালে টি চাৰ্টটোৰ কালাৰটো কেনেকুৱা লাগিছে জনাব গাইছ মানে ভিটোৰ পৰা লোৱা কথাটো পুৰাপুৰি 800 টকা লৈছে আনকমন মাল গাইছ আনকমন মাল কি ক'ব আৰু জোতা খোলাই নাই গাইছ নতুন জোতাৰ কথাটো অলপমান লেতেৰা কৰি লওঁ আৰু গাইছ গধূলি হোৱাৰ লগে লগে মানে স্পেচিয়েল আইটেম এটা খাব মন যায় না সকলো লগে ভাগে এতিয়া আমি এয়া পাৰ্টনাৰ মইনা মই স্পেচিয়েল আইটেম এটা খাই আছোঁ কি খাই আছোঁ যাক এইটো আছে চিকেন ফ্ৰাইড ৰাইচ তো ধুনীয়াকৈ ইয়াক চিকেনখিনি খাই খতমেই মানে আগতীয়াকৈ পাৰ্টনাৰ কেনেকৈ আছে খানা বিৰাট মজা পুৰা খোৱা মই বিৰাট ধুনীয়া পাম একদম
এইটো মই নিজৰ জীয়াৰ নিচিনা ভাবোঁ। ছোৱালী মোৰ জীয়াৰ মোক ভয়ো কৰে। ছোৱালী মানুহ থাকিলে এইটোৱে ভাল আৰু স্পেচিয়েল আইটেম কিছুমান খাই থাকিব পাৰি নে কি মই আৰু গাইজ একদম ডাইৰেক্ট লগ পালোঁ আপোনালোকক খেলপথাৰতে মানে খেল ষ্টাৰ্ট হৈ গ'ল এতিয়া একদম ঘামি জামি দেখিছে নাই অৱস্থা বেয়া হৈ গৈছে গাইজ তো ইয়াতে খেল এখনৰ আয়োজন কৰিছে আৰু কালি বম খানা এটাৰ ভিডিঅ' হ'ব ইয়াতে আৰু আজিৰ ভিডিঅ'টো গাইজ ইমানতে শেষ কৰিম বুলি ভাবিছোঁ খেলপথাৰৰ পৰা যদি ভিডিঅ'টো চাই ভাল পাইছে 1 লাইক এণ্ড কমেণ্ট কৰি জনাওক যে ভিডিঅ'টো কেনেকুৱা পাইছে টিল দেন বাই বাই